নমস্কাৰ বন্ধুসকল, আপোনাক স্বাগতম জানাইছোঁ আপোনালোকৰ নিজৰ ইউটিউব চেনেলত। বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে এইচএছ লেভেলৰ আসাম ষ্টেট অপেন স্কুলৰ অসমীয়া MILৰ যোৱা পৰীক্ষাৰ প্ৰশ্নকাকত আনিছোঁ। গতিকে সকলোকে ৰিকুৱেষ্ট কৰিছোঁ ভিডিঅ'টি লাইক কৰি দিব আৰু লগতে কমেণ্টছ কৰি জনাব আৰু আপোনাক কি কি বিষয়ৰ প্ৰশ্নকাকত লাগিব। ইয়াৰ আগত মই ইংৰাজী বিষয়ৰ প্ৰশ্নকাকত আপলোড কৰিছোঁ, যদি আপোনালোকে পোৱা নাই তেতিয়াহ'লে আপোনালোকে চাব পাৰিব। এই প্ৰশ্নকাকতৰ ফলত আপোনালোকে সহায় পাব যে কেনেকুৱা ধৰণৰ প্ৰশ্নসমূহ এইবাৰ পৰীক্ষাত আহিব। আৰু আপোনালোকৰ সুবিধাৰ্থে মই ইয়াৰ লিংক ডেছক্ৰিপশ্যনত দিছোঁ, তাতে আপোনালোকে ক্লিক কৰি পেলাই এই প্ৰশ্নকাকত ডাউনলোড কৰিব পাৰিব। আশা কৰিছোঁ ভিডিঅ'টি পাই ভাল পাইছে। থেংক ইউ। জয় আই অসম।